জুবিন গাৰ্গলৈ শ্ৰদ্ধাঞ্জলি কবি সুৰজ কুমাৰ পাণ্ডে কবিতা পাঠ দীপশিখা বৰুৱা জাগি উঠা জনতাৰ ঢৌ গগনৰ মাজত বজ্ৰৰ গৰ্জন তোমাৰ সুৰত জীৱন পাইছিল আজি মৃত্যুৰে ৰচিলে বিপ্লৱৰ শপত গীতাৰেৰে দোষী দিছিলা অন্ধকাৰী যুগৰ নৈশব্দ আজি কণ্ঠনীলৈ হল বুলি তোমাৰ ৰক্তমাখা সুৰে আগুৱাই থাকিব জনতাই টুকিছে চকুলো তথাপি চকুলোৰে ৰচিছে প্ৰতিজ্ঞা জুবিন বাচি থাকিব প্ৰতিটো সুৰত প্ৰতিটো সংগ্ৰামত প্ৰতিটো মঞ্চ যি সুৰত তুমিয়ে বিদ্ৰোহ কৰিছিলা সেই সুৰেই হব আজিৰ অস্ত্ৰ তুমি নাছিলা কেৱল গায়ক তুমি আছিলা আন্দোলনৰ কণ্ঠস্বৰ হাই জীৱন চুৰুকৈ নিয়াই মৃত্যু মাত্ৰ দেহ নিভাইছে আত্মা নহয় অসমৰ প্ৰতিটো হিয়াত আজিও চলিছে জুবিন নামৰ এক বিপ্লৱী জ্যোতি জুবিন গাৰ্গলৈ শ্ৰদ্ধাঞ্জলি কবি সুৰজ কুমাৰ পাণ্ডে কবিতা পাঠ দীপশিখা বৰুৱা জাগি উঠা জনতাৰ ঢৌ গগনৰ মাজত বজ্ৰৰ গৰ্জন তোমাৰ সুৰত জীৱন পাইছিল আজি মৃত্যুৰে ৰচিলে বিপ্লৱৰ শপত গীতাৰেৰে দোষী দিছিলা অন্ধকাৰী যুগৰ নৈশব্দ আজি কণ্ঠনীলৈ হল বুলি তোমাৰ ৰক্তমাখা সুৰে আগুৱাই থাকিব জনতাই টুকিছে চকুলো তথাপি চকুলোৰে ৰচিছে প্ৰতিজ্ঞা জুবিন বাচি থাকিব প্ৰতিটো সুৰত প্ৰতিটো সংগ্ৰামত প্ৰতিটো মঞ্চ যি সুৰত তুমিয়ে বিদ্ৰোহ কৰিছিলা সেই সুৰেই হব আজিৰ অস্ত্ৰ তুমি নাছিলা কেৱল গায়ক তুমি আছিলা আন্দোলনৰ কণ্ঠস্বৰ হাই জীৱন চুৰুকৈ নিয়াই মৃত্যু মাত্ৰ দেহ নিভাইছে আত্মা নহয় অসমৰ প্ৰতিটো হিয়াত আজিও চলিছে জুবিন নামৰ এক বিপ্লৱী জ্যোতি